গুড মৰ্ণিং, কি খবৰ? ভালনে সকলোৰে? মই গীতমণি দত্তই আপোনালোকক গীত কৃষ্টিৰ বাৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল বুধ বৃহস্পতিবাৰ, আৰু মই ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ বহুত আগতেই। ভাবিছিলোঁ যে কাম চামখিনি কৰি লৈ পেলাই আজৰি হৈ ব্লগটো ষ্টাৰ্ট কৰিম, কিন্তু আজি ৰাতিপুৱা, মানে কালি ৰাতি যিহেতু বহুত বেছি বৰষুণ দিছিল আৰু তাৰ বাবে ৰাতিপুৱাৰ পৰা কাৰেণ্টো নাই, পানীও অলপ সময়ৰ পাছতে শেষ হৈ গ'ল, আৰু এতিয়া কাম ইমান সোপা পেণ্ডিং হৈ আছে, গোটেই পাছফালে বাচন কাপোৰ চব ভৰি আছে। চ' ভাবিছিলোঁ যে সেইখিনি কৰাৰ পাছত ব্লগটো ষ্টাৰ্ট কৰিম, কিন্তু এতিয়া দেখিলোঁ যে নহ'ব, হয়তো এইবোৰ ধুওঁতে ধুওঁতে মোৰ 12:00 বাজি যাবগৈ, ব্লগ ষ্টাৰ্ট কৰাই নহ'ব। গতিকে কি হ'ব ঠিকনা নাই। ফোন কৰা হৈছিল ইলেক্ট্ৰিচিটিলৈ, কিন্তু কৈছে যে কালি ৰাতি কিবা ক'ৰবাত ডাঙৰ গছ পৰিলে বোলে, মানে 9:00-9:30 ফোন কৰিছে, তেওঁলোকে কৈছিল যে 1 ঘণ্টামান লাগিব বুলি। আৰু তেওঁলোকৰ 1 ঘণ্টা মানে চাগে আৰু 2 ঘণ্টামান ধৰি থৈছোঁ আৰু মই। চ' ব্লগটো এতিয়া ষ্টাৰ্ট কৰিছোঁ, নাজানো পাছত ক'ত কি কৰিব পাৰোঁ, কি দেখাব পাৰোঁ, কিন্তু ষ্টাৰ্ট কৰি থৈছোঁ। কেতিয়া আহিব কাৰেণ্ট, কেতিয়া কাম কৰিম ঠিকনা নাই। মই আপোনালোকক দেখাইছোঁ মোৰ কিমান বাচনটো বুকাইছে। এতিয়া পিছে কালি ৰাতি বৰষুণ দিয়া বতৰ, আজি পূৰা ৰ'দ। এতিয়া সেইফালে চাওকচোন, এইফালে আছে কাপোৰ, এইফালে আছে বাচন, কাৰেণ্ট আহিলেহে হ'ব। তাৰোপৰিও মায়ে লৈ থৈছে মাছ, এইবিলাক বাচিব মায়ে, মই বাচিব নাজানো, গতিকে মায়ে বাচিব, কিন্তু পানী নহ'লে কেনেকৈ বাচিব সেইটো এটা চিন্তা হৈ আছে। ল'লে হয়, খোৱাৰ পানী বাৰু আছে ফিল্টাৰ, চ' বাকীখিনি কাম কৰিবৰ কাৰণে নাই, কাৰেণ্টটো আহিলে হ'ব আৰু কাম কৰিবলৈ। মাছখিনি বাচি থ'ব পৰাহেঁতেন সুবিধা আছিলে, কাৰণ বেয়া হৈ যাব পাৰে, তাকে কি কৰা হয় এইটো কাৰণে। আমাৰ কুঁৱাটো আছে, কিন্তু কুঁৱাটো বাৰিষা দিনত নহয় পানীখিনি বহুত বেয়া হৈ যায়, মানে ইউজ কৰা নহয় তেনেদৰে, ইউজ কৰি থাকিলে একো নাই, কিন্তু কৰা নহয় যে সেইটো কাৰণে পানীখিনি বহুত বেয়া হৈ যায়। কি হ'ব, কাৰেণ্ট নাইকিয়া দিনা আমি ভাবোঁ দেই, এবাৰৰ পৰা পুৰা কুঁৱাটো মানে মাজে মাজে ব্যৱহাৰ কৰি থাকিম, কিন্তু যেতিয়াই আকৌ কাৰেণ্টটো আহি যায় পাহৰি থাকোঁ, এতিয়া উপায় নাই, কাৰেণ্টটো হ'লে মই অপেক্ষা কৰোঁ আৰু আপোনালোকেও ৰৈ থাকক। আৰু এতিয়া আমাৰ ওচৰৰ বৰমা ঘৰৰ পৰা মায়ে পানী অলপ পানী দিছে, মই গেটৰ ওচৰৰ পৰা লৈ আহিছোঁ। আমাৰ অৱস্থা আজি আমাৰ ঘৰলৈ দুৰ্যোগ নামি আহিছে, গম পাইনে, কাৰেণ্টটো আহিলে কিন্তু মটৰটো চলা নাই, কি হ'ল নাজানো, এইফালে মাছ কাটি আছে দেই, মটৰটো চলা নাই এতিয়া। কেলে চলা নাই একো বুজিব পৰা নাই, কি হ'ল, ৰাতি কিবা বেয়াই হ'ল নে, আকৌ এবাৰ চাই আহোঁ। এনেকৈ হ'লে আজি কি হ'ব আমাৰ, কিবা ঘূ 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 ঘূকৈ শব্দ এটা কৰি আছে আৰু গ'ল, পানীৰ এইখিনি নাটনি। আজি আমাৰ ঘৰত পানী নাটনি হৈ গ'ল, অথনি বৰমাহঁতৰ ঘৰৰ পৰা আনিলোগৈ, ওচৰৰ মায়ে এডোখৰ আনিলোগৈ, মই এডোখৰ আনিলোগৈ, খেৰ দি বাচনখিনি আৰু মাছখিনি ধুনীয়া ধুলোঁ, এতিয়া কি হ'ব। মই মাছখিনি ফ্ৰাই কৰি লওঁ, তাৰপিছত হাই হেল্ল' গুড ইভিনিং। ৰাতিপুৱা ষ্টাৰ্ট কৰিছিলোঁ আৰু এতিয়া প্ৰায় 3:30 মানে 4:00 বাজিব হ'ল, ইমান বেছি গৰম উঠিছে। মই অথনি কৈছিলোঁৱে যে কাৰেণ্টটোৰ অলপ প্ৰব্লেম দি আছে, মানে কাৰেণ্টটো আহিল তাৰপাছত কিন্তু মটৰটো চলা নাছিল, কৈছিলোঁৱে পানী নাই বুলি। তাৰপাছত পানী মটৰটো একচুৱেলি বেয়া হোৱা নাছিল, বেয়া হৈছিলে মানে ভল্টেজটো বহুত কম আছিলে আৰু সেইকাৰণে পানী উঠা নাছিল। প্ৰায় 1 ঘণ্টামানৰ আগত আহিছে কাৰেণ্টটো আৰু এতিয়া আজৰি হৈ আহিছোঁ। আজি দিনটো মানে কি কে গ'ল, ব্লগটো ষ্টাৰ্ট কৰিলোঁ যদিও
মানে একো কৰাই নহল আৰু কিবা কিবি কেতেমান কাম আছিল কৰি থৈ আহিছোঁ মই কালি লৈ এফালে যাম বুলি ভাবি আছোঁ আৰু মানে ব্লগটো যিদিনা হ'লে পাব সেইদিনা হ'লেই যাম চাগে আৰু সেইকাৰণে অলপমান ঘৰৰ কিছুমান কাম যিবিলাক মায়ে কৰিব নোৱাৰে সেইবিলাকো কৰি থৈ গৈছোঁ কৰি থৈ মানে যোৱাৰ নিচিনা হৈছে অলপ আৰু এতিয়া আজৰি হৈ আহিছোঁ দেখিছে চাগে পুৰা ঘামি আছোঁ হাত চাত ঘামি অৱস্থা নাই আৰু দিনতে ভাবিছিলোঁ মানে আগবেলাতে ভাবিছিলোঁ শ্বেম্পু কৰিম বুলি কিন্তু কৰা নহ'ল আৰু এতিয়া কৰিমগৈ কাটো ধুই ল'ম কিন্তু এতিয়া ভাবিছোঁ যে এইকণ সময় অকণ নিজক দিম বুলি চ' অলপ নিজকে পেম্পাৰ কৰোঁ একচুৱেলি অলপ চাম যেতিয়া কালিলৈ আজি যিহেতু বহুত গৰম স্কিন দেখিছে চাগে পুৰা কলা পৰি গৈছে আৰু বহুত বেছি গৰম চ' অলপ নিজকে ৰিলেক্স কৰোঁ আৰু গা ধোৱাৰ আগতে মানে গা ধুওঁ এতিয়া আৰু শ্বেম্পু কৰিম তাৰ আগতে মই প্ৰায় গৰম দিনকেইটাত টুং টাং শব্দ শুনি আছে চাগে ওচৰতে ঘৰতে ওচৰৰ মানুহবোৰত কিবা কাম কৰি আছে এতিয়া মানে প্ৰায় গৰম দিনকেইটাত মই বেছিকৈ যিদিনাখনি ৰ'দ দিয়ে সেইদিনাখনি গা ধোৱাৰ আগত এটা বস্তু ইউজ কৰোঁ আৰু মই ভাল পাওঁ মানে স্কিনটো তেতিয়া অলপ ঠাণ্ডা ঠাণ্ডা লাগে মানে ভাল লাগে মোৰ কিয় নাজানো চ' মই ভাবিছোঁ আজি আপোনালোককো দেখাওঁ চ' সেই বস্তুটো মই আপোনালোকক দেখাই আছোঁ সেই বস্তুটো হ'ল নেমু টেঙা নেমু মই গা ধোৱাৰ আগত ডিঙিত আৰু মুখত অলপমান ঘঁহি লওঁ মোক বহুত মানে ঠাণ্ডা ঠাণ্ডা লাগে স্কিনটো যেন বহুত মানে ৰিলেক্স ফিল কৰিছে তেনেকুৱা লাগে যিদিনাখনি বহুত বেছি ৰ'দ দিয়ে মই সেইদিনাখনি প্ৰায় তেনেকুৱা কৰোঁ চ' আজিও অলপ আনিছোঁ কাৰণ দিনটো মোৰ লেটি পেটিকৈ গ'ল আৰু এইডোখৰ নেমুডোখৰ অলপ এইডোখৰ মাজতে অলপ বেৰা আছিল কিবা পোককেইটাই খাই গৈছিল আৰু কাটি আনিছোঁ চ' এইটো অলপ মই ঘঁহি ল'ম ভুল হৈ থাকিলে বেছি ভাল হয় কিন্তু মোৰটো কাট খাই গ'ল বহুত মানে স্কিনটো পাছত আপোনাৰ নিজকে নিজে কিবা পাতলা পাতলা লাগে এডোখৰলে চাবচোন গৰম দিনকেইটাত আপোনাৰ গালখন হওক ডিঙিটোক হওক ঘামি ঘামি কিবা আঠা নিচিনা হৈ যায় আৰু সেই আঠা ভাবটো কিন্তু এইটো নেমুটো নাইকিয়া কৰি দিয়ে আপোনালোকে নিজে চাব পাৰিব মই এইটো ঘঁহাৰ পাছত মোৰ মুখখনৰ কালাৰটোৱে ওলাইছে নিজে জানো চ' দিনটো যি টি কৰোঁতেই গ'ল আৰু এতিয়া নিজকে অলপ সময় দিওঁ বুলি ভাবিছোঁ আৰু মই তেনেদৰে ডিঙিটো লৈ ল'ম আৰু বহুতৰে প্ৰব্লেম হয় ডিঙিত কলা দাগ হয় এনেদৰে আৰু এইটো চাইডে সেই কলা দাগটো আপোনালোকে যোৱাবৰ বাবে নেমু লগত চেনি মিক্স কৰি ল'ব চেনি অলপ লগাই নেমু ঘঁহিব আপুনি প্ৰথম দিনাখনি ৰিজাল্ট পাব মই সেইটোৱে আপোনালোকক ক'লোঁ মই এতিয়া চেনি দিয়া নাই বাৰু মই এনেদৰে কৰিছোঁ আৰু যদি চেনি দিব বিচাৰে তেতিয়া চেনি অলপ দি কৰিব পাৰে তেতিয়া স্কাবৰ নিচিনা হৈ যাব আজি এতিয়া কেৱল মই নিজৰ কাম কৰিম আৰু আপোনালোকো দেখাম মই নিজৰ কি কি কাম কৰোঁ চাই থাকক গা ধুই আহি গ'লোঁ আৰু চাহোঁ এতিয়া গালখন একদম নিজকে নিজে মোক চফা চফা লাগিছে আৰু এতিয়া কৰিম থ্ৰেডিং আগতে মোৰ এটা ভিডিঅ' আছিলে থ্ৰেডিঙৰ ওপৰত মই কেনেদৰে নিজেই থ্ৰেডিং কৰোঁ সেইটো মই দেখাইছিলোঁ কিন্তু আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে সেইটো ভিডিঅ' চাই ল'ব সেই বহুত দেৰি মূৰত আহি গ'লোঁ আৰু এতিয়া আহিছোঁ মানে ভাত পানী খাই বৈ আহিছোঁ আৰু ভিডিঅ'টো সমাপ্ত কৰাই নাই যিহেতু ভাবিছোঁ সমাপ্ত কৰিবলৈকে যাওঁ কিন্তু এটা কথা ক'ম বুলি ভাবিছোঁ কথাটো হ'ল এইটো যে মই ঘপককৈ লাইভ এটা আহি গ'লোঁ একচুৱেলি মই চাইছিলোঁ লাইভটো কেনেদৰে আহে মই গৈ লাইভ কৰি পোৱা নাছিলোঁ আৰু লাইভটো কেনেদৰে কি কৰে কি সেইবিলাকে মানে বৰ পৰীক্ষা কৰি চাইছিলোঁ আৰু চাওঁতে মই ভবা নাছিলোঁ যে আহি যাব বুলি মোৰ ফ্ৰেণ্ডবিলাক চ' তেনেদৰে আহি গ'ল কিন্তু বহুতেই মোক পাছত কৈ আছে যে বা লাইভ আহিলা কিন্তু নকলা আমি মিছ কৰিলোঁ কিন্তু সেইসকলক মোৰ ফালৰ পৰা চৰি কৈছোঁ যে তোমালোকে লাইভটো নাপালা কিয়নো মই ভাবিছিলোঁ যে ভালদৰে এদিন দিম গতিকে আজি চাই লওঁ বুলিহে ভাবিছিলোঁ কিন্তু আজি এনেদৰে ফ্ৰেণ্ডবিলাক আহি যোৱাত লাইভটো কাটি দিব মন নগ'ল কিন্তু মোৰ বহুত ভাল লাগিল লাইভটো কৰি চ' আগলৈ যেতিয়া মই কৰিম আগতীয়াকৈ তোমালোকক সকলোকে খবৰ দিম আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকক চৰি গৈছোঁ যিসকলে মোক কৈ আছা যে লাইভটোৰ কথা নকলা বুলি মই নিশ্চয় তোমালোকক আকৌ যেতিয়া মই লাইভ আহিম আগতীয়াকৈ জনাম আজি আহিলোঁ বহুতখিনি ফ্ৰেণ্ড আহিলে সেইখিনিকো বহুত বহুত ধন্যবাদ যে ফাৰ্ষ্ট লাইভ আছিল আৰু সকলোবোৰ আহিলে
লাইভবোৰ কৰি লাইভ কৰি থাকোঁতে তাৰ পাছতে বহুত সময় গুচি গ'ল। তাৰপাছত চাহ তাহ খাই বৈ ভাত পানীও লগাৰ সময় হৈ যায় আৰু বহুত বেছি গৰম পৰিছে, সকলোৱে গম পাইছে। আৰু তো আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব, লগতে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকে পায়। আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে লগে লগে পাই যায়। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু ময়ো পাছত আন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। সকলোকে মোৰ ফালৰ পৰা গুড নাইট, বাই বাই।